যোৱা 3 ছেপ্টেম্বৰত অসম বিধানসভাত গৃহীত হয় এখন বিল আৰু এই বিলখন হ'ল KSC অৰ্থাৎ কমতাপুৰ অট'নমাছ কাউঞ্চিল আৰু তাৰ পাছতে গোটেই কচ আমি যিখিনি অঞ্চল অধুষিত অঞ্চল আছে নামনি অসমৰ বিশেষকৈ 3খন জিলা বঙাইগাঁও গোৱালপাৰা আৰু ধুবুৰী এই 3খন জিলাত আনন্দৰ উল্লাস দেখা গ'ল আৰু তাৰপিছতেই তৎপৰ হৈ পৰিছে বিভিন্ন দল সংগঠন কচ ৰাজবংশী দল সংগঠন আৰু আজি অভয়াপুৰী উত্তৰ হলমৰাৰ জিলাৰ জাতীয় বিদ্যালয়ত কচ ৰাজবংশী যুৱ ছাত্ৰ সন্মিলনীৰ এখন এক কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হয় আৰু এই সভাত বিভিন্ন সিদ্ধান্ত লোৱা হয় আৰু মোৰ লগত এই মুহূৰ্তত আছে কচ ৰাজবংশী যুৱ ছাত্ৰ সন্মিলনীৰ সভাপতি তল্লুক কৰলাই মই তেখেতৰ পৰা জানিব বিচাৰিম আজি আপোনালোকৰ সভাত কি কি সিদ্ধান্ত লোৱা হ'ল আজি আমি কচ ৰাজবংশী যুৱ ছাত্ৰ সন্মিলনীৰ যিখন কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক হ'ল আমি প্ৰথমতে আজি কমতাপুৰ আন্দোলনটো 60 দশকত যি হৈছিল বেলেগ কথা কিন্তু 90 দশকৰ পৰা নিৰ্মল কুমাৰ ৰায় প্ৰয়াত নিৰ্মল কুমাৰ ৰায় তেখেতে আক্ৰাছুৰ প্ৰতিষ্ঠাপক সভাপতি আছিল আক্ৰাছ নিৰ্মল কুমাৰ ৰায় ডাঙৰীয়াৰ লগতে আমি যিখিনি জাতীয় শ্বহীদ আছে সেইখিনিক আমি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি আজি আমাৰ কাৰ্যকৰী সভা আৰম্ভ কৰা হয় আমি যি KSC গঠন হ'ল আজি আমাৰ কাৰ্যকৰী সভাই সেই KSCক আমি মানে স্বাগতম জনাইছোঁ আৰু ৰাজ্য চৰকাৰক আমি ধন্যবাদ জনাইছোঁ ৰাজ্য চৰকাৰক আমি বিশেষভাৱে আমি ধন্যবাদ জনাইছোঁ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া বিত্ত আৰু স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰী ডাঙৰীয়া আৰু WBT বিভাগৰ মন্ত্ৰী চন্দন ব্ৰহ্ম ডাঙৰীয়া এইকেইজনক আমি KSC গঠনত এটা বিশেষ ভূমিকা তেওঁলোকে লৈছিল আৰু সেইকাৰণে আমি ধন্যবাদ জনাইছোঁ আমি লগতে ধন্যবাদ জনাইছোঁ যিসকলে মানে আমাক ভোট প্ৰদান কৰি এই KSC বিলখন পাছ হোৱাত সুবিধা কৰিছে